Hello friends, আজি মই আপোনালোকক কবলৈ উলাইছো পুরি জগন্নাথ মন্দিরৰ কথা। জগন্নাথ মন্দিরৰ ওপৰত থকা চক্ৰটো আপোনালোকে জুন পিনেৰে নাচাও আপোনালোকৰ মুখৰ পিনে থকা যেন অনুভৱ হ'ব। জগন্নাথ মন্দিরত জীৱনত এবাৰ আহিব পোৱাটো বহুত পুণ্যৰ কথা বুলি কোৱা হয়। কাৰণ জগন্নাথ মন্দিরত জগন্নাথ মূৰ্তিটোৰ ভিতৰত থাকে শ্ৰীকৃষ্ণৰ হৃদয়খন, আৰু সেই হৃদয়খন কোৱা হয় ব্ৰহ্ম পদাৰ্থৰে গঠিত। আৰু সেইবাবে জগন্নাথ মন্দিরৰ ভিতৰত থকা মূৰ্তিটো কাঠেৰে বনোৱা হয়, আৰু 12 বছৰৰ মূৰে মূৰে সেই মূৰ্তিটো সলনি কৰা হয়। আৰু সলনি কৰাৰ সময়ত গোটেই চহৰত কাৰেণ্ট কাটি দিয়া হয়, কাৰণ জগন্নাথ মন্দিৰৰ সেই মূৰ্তিৰ ভিতৰত থকা হৃদয়খন ব্ৰহ্ম পদাৰ্থৰ, আৰু সেই হৃদয়খন যাতে বেলেগ কোনো ধাতুৰ লগত কাৰেণ্ট নালাগে সেইবাবে এইটো কৰা হয়। আৰু আন্ধাৰত সেই হৃদয়খন প্ৰাণ প্ৰতিষ্ঠা কৰা হয় আন এটা মূৰ্তিলৈ। জগন্নাথ মন্দিৰৰ ভিতৰত আহিলে আপোনালোকে এডাল বটগছ পাব। সেই বটগছডালত নিজৰ মনৰ কামনা সিদ্ধিৰ বাবে ইচ্ছা এটা মনতে ভাবি ৰছী এডাল বান্ধি দিয়া হয়, আৰু নিজৰ এটা ইচ্ছাৰ ফল এটা ত্যাগ কৰা হয়। তাৰপিছত যেতিয়া মনৰ কামনা সিদ্ধি হয় তেতিয়া মানুহে আকৌ ইয়াতে আহি সেই ৰছীডাল সেই জেগাৰ পৰা খুলি লয়, আৰু নিজৰ যোনটো ফল ত্যাগ কৰে সেই ফলটো খাব পৰা হৈ যায়। জগন্নাথ মন্দিৰৰ ভিতৰ চোৱাত আপোনালোকে দেখা পাব জগন্নাথ মন্দিৰৰ ছাঁ কোনো ধৰণে তলত আপোনালোকে দেখা নাপাব, আৰু জগন্নাথ মন্দিৰৰ ওপৰেদি কেতিয়াও কোনো ধৰণৰ হেলিকপ্টাৰ নুৰে। জগন্নাথ মন্দিৰত বনোৱা প্ৰসাদ অমৃত তুল্য, আৰু সেই প্ৰসাদ যেতিয়া বনোৱা হয় মাটিৰ বাচনত বনোৱা হয়, আৰু যিমানে দৰ্শনাৰ্থী নাহক কিয় জগন্নাথ মন্দিৰৰ প্ৰসাদ কেতিয়াও কম নহয়। যিমান প্ৰসাদ বনোৱা হওক লাগে তাৰে বহুত বেছি পৰিমাণৰ ভক্ত আহক, তাৰ পিছতো কেতিয়াও প্ৰসাদ তাতে কমি নাযায়। আৰু জগন্নাথ মন্দিৰত যেতিয়া প্ৰসাদ বনোৱা হয় যোনটো পাতিল একেবাৰে ওপৰত থাকে সেই পাতিলটো আটাইতকৈ আগত সিজে, আৰু এয়া হ'ল জগন্নাথ মন্দিৰৰ প্ৰসাদ। আৰু এই প্ৰসাদৰ বাচনবিলাক হ'ল মাটিৰ বাচন। জগন্নাথ মন্দিৰৰ প্ৰসাদত কোনো ধৰণৰ মছলাজাতীয় সামগ্ৰী নাথাকে। ইয়াতে নাৰিকলৰ ব্যৱহাৰ বহুত হয়, আৰু মই আগতেও কৈ আহিছোঁ এই প্ৰসাদ অমৃত তুল্য। আৰু এয়া হ'ল ৰাতিৰ দৃশ্য জগন্নাথ মন্দিৰৰ, যেতিয়া পতাকাখন সলনি কৰা হয় তাৰ পিছৰ দৃশ্য। আৰু আটাইতকৈ আচৰিত কথাটো হ'ল জগন্নাথ মন্দিৰ দৰ্শন কৰাৰ পিছত হাজোৰ মাধৱ মন্দিৰ দৰ্শন কৰিব লাগে বুলি কোৱা হয়, আৰু অসমৰ সকলোৱে যায় হাজোৰ মাধৱ মন্দিৰ দৰ্শন কৰে। আৰু সেই হাজোৰ মাধৱ মন্দিৰ আৰু জগন্নাথ মন্দিৰ এজন ৰজাই বনাইছিল, সেইজন ৰজা হ'ল ইন্দ্ৰদ্যুম্ন ৰজাই। তো সেই আজিলৈ এইখিনিয়ে, আৰু আগলৈও যেন মই এনেকৈয়ে ব্লগ দি থাকিব পাৰোঁ তাৰ বাবে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।